Hello, Mwesi Mwamla. Notice laga wildlife lovers or nature kushipa manduka nimde ekta bhal khobor ase. Gibbon Wildlife Sanctuary kuigina thakya Kuntu Wildlife Sanctuary Assam Johate se tare bishi din pra Gibbon kuigina thaka ekta janwar laga dangor problem ase se pra solve hoye se kuigina Hornbill TV ke forester kam pra janai dishe. Itu khobor laga opor Hornbill TV reporter Deep Sekia laga ekta ground report hawa. আজি মই যিটো জাগাতে আছে ইটো জাগা হৈছে জুহাট ডিস্ট্রিক্ট লাগা একটা ওয়াইল্ডলাইফ সেঞ্চুরি ওয়াইল্ডলাইফ সেঞ্চুরি ভিতর পৰা যোৱা একটা ট্রেন লাইন ইটো রেল লাইন কারণে বেশি দিন আগে পৰা গিবন কৈ কিনে কোনটো স্পেশাল এনিমেল ইয়াতে পায় সাইন্টিস্ট খান পৰা কোৱা হিচাপে এনালাইসিস কৰা হিচাপে তাই কেতিয়াবি নিজৰ ফেমিলি লগতে শাদী নহয় বা ফেমিলি প্ল্যানিং নকৰে আজি বেশি দিন আগে পৰা ইটো রেল লাইন ইটো ওয়াইল্ডলাইফ সেঞ্চুরি ভিতর পৰা যোৱা টাইমতে তাইখান লাগা ফেমিলি প্ল্যানিং নিমিতে তাখান ইটো জঙ্গল পৰা ইটো জঙ্গললে যাবলৈ কৈছে গলে দুসৰা বান্দৰ খান নিচিনা তাখান রেল লাইন ক্রস কৰি কিনে না যায় ইটো বি তাইখান লাগা একটা স্পেশালি তাখান গছ ওপৰ পৰাই গছ ওপৰতে যায় হলিবি মই দেখাব ইয়াতে গছ লেফট আৰু ৰাইট লগা জংঘল মাজতে গেপছ থকা পৰা তাখান পাৰ কৰি থাকিব পৰা নাছিলে হলিবি আফটাৰ এ লং টাইম ইয়াতে একটা আজি চেঞ্জ দেখিছে আমি খান হৰ্ণবিল টিভিকে ফৰেষ্টাৰ খান পৰা ভি কৈছে ইটছ এ গুড চাইন ফৰ গিবন এনিমেল এনেকা কৈছে তাখান গিবনতে পহিলা ৰেল লাইনতে কোনটো তাইখান লগা স্পেচিয়েলিটিজ আছে তাখান গছ পৰা নামি কিনে দুসৰা জংঘলতে যাই কিনে পাৰ নহয় কিন্তু আজি অলপ দিন আগে পৰা ইয়াতে গছ বেশি দিন আগে পৰা প্লান্টেশ্যন কৰা নিমিত্তে এতিয়া আপুনি খান দেখিব গছটো বাঢ়ি কিনে কোনোবা জেগাতে ইটো চাইড লগা গছ আৰু ইটো চাইড লগা গছটো কানেক্ট হৈছে আৰু তাইখান লগা স্পেচিয়েলিটিজ নিচিনা ইটো জেগাৰ পৰা ইটো জেগা তাখান পাৰ হ'ব পাৰিছে আৰু গিবনটো বেছি দিন আগে পৰা ইটো প্ৰব্লেম ফেচ কৰি থাকিছে তাখান লগা স্পেচিয়েলিটিজ হিচাপে চাইণ্টিষ্ট পৰা কোৱাৰ হিচাপে তাখান ৰেল লাইন পাৰ কৰি কিনে একটা জেগাত জংঘল পৰা একটা জংঘলতে যাব নাপাৰে তাখান গছেই ইউজ কৰে আৰু গছ নাথাকাৰ কাৰণে তাখান সদায় দুখ পাই থাকিছে হলিবি এতিয়া গছটো প্লান্টেশ্যন কৰি দিয়াৰ পৰা গছটো ইটো জেগা আৰু ইটো জেগা কানেক্ট লেফ্ট ৰাইট কানেক্ট হোৱাৰ পৰা তাখান একটা প্লাছ পইণ্ট হৈ যাইছে আৰু গিবন অলপ নতুন জনম হৈ আছে কৈ কিনে ফৰেষ্টাৰখন পৰা জনাইছে তো এইটো আমাৰ বহুত ধুনীয়া প্ৰচেষ্টাৰ ফল বুলিয়েই ক'ব লাগিব বন বিভাগ হওক আমাৰ প্ৰাণী বিজ্ঞানীসকল হওক আৰু বিভিন্ন প্ৰকৃতিপ্ৰেমী সংস্থাসকলৰ প্ৰচেষ্টাত এইটো আজি আমি ভাল ফল এটা দেখা পাইছোঁ যিহেতু এই গিবন অভয়াৰণ্যৰ মাজেদি যোৱা উত্তৰ পশ্চিমাঞ্চল ৰেলপথটোৱে অভয়াৰণ্যখনক দ্বিখণ্ডিত কৰিছিল গিবন নামাকৰণ হ'ল কি অসমীয়াত হলবানৰ ইংৰাজীৰে গিবন কয় ভাৰতৰ ভিতৰত এইখনে অভয়াৰণ্য যিখনক কোনো এটা বন্যপ্ৰাণী নামাকৰণত নামাকৰণ কৰা হৈছে আমি এতিয়া চকুত দেখা পাইছোঁ হলবানৰ আৰু টুকিমীয়া বান্দৰ ৰেলপথৰ ওপৰেদি গছৰ ওপৰৰ পৰা অহা যোৱা কৰাটো আমাৰ পৰিলক্ষিত হৈছে আৰু এইটো বিশেষকৈ হলবানৰ ক্ষেত্ৰত বহুত এটা মানে আপুৰুগীয়া মানে ভাল পৰিৱৰ্তন যিহেতু হলবান্দৰ হ'ল এনেকুৱা এটা প্ৰাণী যি নেকি নিজৰ পৰিয়ালৰ ভিতৰত বংশবৃদ্ধি নহয় মানে ব্ৰিডিং নহয় সিহঁতৰ বৈবাহিক সম্বন্ধ নহয় আৰু ইহঁত মাতিলে নাহে কাৰণ ৰেলপথেদি পাৰ নহয় মাটিয়েদি হন্যবান্দৰ পাৰ হয় হলবান্দৰ নহয় আৰু ইহঁতি গছৰ ওপৰেদিয়ে পাৰ হয় এই যে গছৰ ওপৰেদি অহা যোৱা কৰিব পৰা হৈছে নহয় এই কথাটোৱে মানে হলবান্দৰৰ বংশবৃদ্ধিৰ ক্ষেত্ৰত বহুত প্ৰভাৱ পেলাব আৰু এইটো আমি বহুদিনীয়া প্ৰচেষ্টা এটা মানে সফল হৈছে বুলি ক'ব পাৰোঁ এইটো আপডেট জনাব নিমিত্তে আজি আমি খান আজি ইয়াতে গিবন ৱাইল্ডলাইফ সেঞ্চুৰি ভিডিঅ'তে আহিছিলে আৰু ইটো পিছতে বি আমি আপডেট জনাই থাকিব থেংক ইউ ফৰ ৱাচিং হৰ্ণবিল টিভি মই হৰ্ণবিল টিভি ৰিপৰ্টাৰ দীপ শইকীয়া আছাম